কঁঠালগুটিয়া চোৰক যে মাৰধৰ কৰিছিল এমাহ মানে হ'ল তেতিয়া যে কঁঠালগুটিয়া চোৰক মাৰধৰ কৰা বুলি থানাত কেছো দিছিল দিছিল আজি দুয়োজন ধৰা পৰিছে হয় নেকি কোন কোন বা এজন ভতিজা এজন ভতিজী জোঁৱাই দুজনে মাৰধৰ কৰিছিল ৰাইচ আপোনালোকক মই সকলোকে শ্ৰাদ্ধ কৰোঁ ইবাৰ মই ভূতত উঠিমেই আৰু আপোনালোকৰ বিপুল ভূতত হেৰ চোন ৰ এইটো কি কলিয়ে কঁঠালগুটিয়াই কেনেবাকৈ আমাৰ বাবাই ভাষণ শিকাই দিয়া বুলি গম পায় মোক বিশ্বাসত ল'বনে তেতিয়া আপুনি এটা কাম কৰিব আপুনি লাহেকৈ কনকীবাইৰ পাৰ্টিত জইন কৰি দিব পেইহে জিকপা নৰে হাইৰব তাই হম লাষ্টত বেলেগ এটা কথাই ভাবিছোঁ মই কি কথাই মাই চব বাদ দি ফেলে ময়ে উঠি দিওঁ নেকি ঐ মোৰ হৰি ৰাইজ মই তো ভতত উঠলোৱে যদি মই ভতত জিকো মই কথা দিলোঁ প্ৰত্যেকৰে ঘৰে ঘৰে দমকল হ'ব ঘৰৰ চাইলা টিংপাত হ'ব আৰু ৰাস্তা ঘাট পাক্কা হ'ব মই কথা দিলোঁ আৰু আৰু মাষ্টৰে কিবা কৈছিল এই ৰাইজ এনে থক বক হলিনো আৰু কোনে ভোট দিব ৰাইজ কি কৈছে এ ভাষণ শিকি আহিছিলো মাষ্টৰৰ তাতে তাৰে আখৰা কৰি আছো ভালে কৈছে দিয়ক মোক কিয় মাতিছিল জৈনুৰে কৈছিল সেইকাৰণেতো আহিলো কিয় মাতিছিল এটা কথা কৈছো কি কথা তোৰ কঁঠালগুটিয়া কি এনে আপোন হল আৰু মই তোৰ কি এনে পৰ হল হায় আল্লাহ কৰ কি কথা কয় দিয়ক জিকাটো হয় কিন্তু আপোনাক ঘটাবটো চেষ্টা কৰা নাই কঁঠালগুটিয়া জিকলি মই খাটিম সেইটোৱে খাটাং আচল কথাটো কি জানে না কথাটো হল কি জেঠান খুৰাই ভতত উঠবা খোজে প্ৰথম দিনাই মোক কৈছিল যে হাফিজ মই ভতত উঠিম মোক লাগি দিব লাগিব ময়ো ক'লো হ'ব দিয়ক খুৰা লাগি দিম তাৰপাছত মণ্ডলবাবুৰ কথা মতে মাজতে মই নিজে উঠা হ'লো না এথান যিহেতুকে মই নামছো এথান আগতে দিয়া কথা মতে মই খুৰাৰ হৈ লাগিব লাগে আপুনিতো মোক আগতে কোৱা নাছিল পেহী আপুনি যদি আগতে ক'লা হয় আপোনাৰ হৈ লাগিলো হয় খুৰাই কৈছিল জেঠান খুৰাৰ হৈ লাগিব লাগিব অ' পেহী মোক বয়া পাব নালাগে মই হ'লো চিধা চাধা মানুহ কথা দিছোঁ জেঠান কথা ৰাখিব লাগিব আহোঁ দিয়ক পেহী বয়া নাপাব মৰণ নহ কঁঠালগুটিয়াই বা কি মেন যাদু কৰছি তাক মালাক ঢিকাচাৰে অ কলি গলনো অ চুতিয়া অ ছাৰ হেৰি ভিতৰত কি কৰি আছিলে মই অলপ পাকঘৰত কাম কৰি আছিলো ছাৰ চুতিয়া নাই নেকি অ নাই কেনিবা ওলাই গ'ল এই ৰাতিখন কলৈ গ'ল খাউট কৰি আহিম বুলি ক'লে জানো কেনি গ'ল আপোনাক এটা কথা কওঁ দেই ককাইদেউ চুতিয়া কওকচোন ছাৰ আপুনি এই ইলেকশ্যনৰ ধান্দাটো বাদ দিয়ক মানে কিয় কৈছোঁ জানে হয় আপোনাৰ লৰালে ছোৱালী এজনী পাইছোঁ অ' ক'ত ছাৰ এই বালিলেচা হয় বালিলেচা স্কুলত কাম কৰে তাতে কাম কৰা মোৰ এই শৰ্মা হয় তেওঁ আকৌ মোৰ খুব ক্লোজ ফ্ৰেণ্ড হয় তেওঁৰ ঘৰতে তেওঁ ভাড়া থাকে এই টেট শিক্ষয়িত্ৰী অ' ছাৰ বিৰাট ভাল হ'ব শিক্ষয়িত্ৰী হ'লেতো ভালেই হ'ব এই ছাৰে বাবাক কথাটো কৈছিলনে কৈছিলোঁ বাবাই সেই মোক ক'বলৈ কৈছিলে নাই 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 আপোনাক ক'বলৈ কোৱা নাই এই আমাৰ হৰমায়াকহে ক'বলৈ কৈছে হৰমায়াৰ বোলে তেখেতৰ বিয়াৰ দায়িত্ব লৈছে আপোনালোকে কথা বতৰা পাতিবচোন আহোঁ দিয়ক মই ছুটী আহিলে বাৰু আহিম কথা পাতিম দেই হয় ছাৰ কৃষ্ণ প্ৰভু এইবাৰ যেন তেনে বিয়াখন হ'লেই হ'ল আৰু কৃষ্ণ মৰণ নহওঁ হৰদীপৰাক লগি বিচনাত গাহৰি পৰাৰি পৰি থাকবি চটত গৈছো মাতছো বিচনাত বাচিয়ে আছা না মচা এটাক জানবাৰ উপায় নাই বাপা কেইদিনমান হাত দাৰু চিঙতে মোৰ লেচৰা চিঙা হল চব ভগৱানে চাই আছে অ বাই কি হল ৰাতি পুৱাই পুৱাই একেবাৰে জ্বলা অঙঠা হোৱা দি হৈ আছা মৰ নহ'নে খাওঁ মোক বদনাম দেহে কি বুলি ক'লে আজি তিনিদিন ধৰি কেইদিনমান হাত দাৰুৰ কাৰণে মই পাগলা হৈ আছো আমাৰ শাকটো ইলাত ভূঞে নি আহাৰ গেলো দে জংগল গতে যাবার উপায় নাই তাতে মই হাগদারু দেখা পালো তুললু
ও মোর আই ভুয়েনি উঠি আই মত সাইড ফালে তাল আছি ললাখে ও আনিছিল নাকি কি কথা কহে মোক তুমি সুর বলি ভাবছ না না ভাই তাত লেসরা মহ আছে নাকি তাতে জঙ্গলর মাঝত লেসরা লেরপা পড়া লেসরা নহ নহয় ও পিপারে খাই হাত ভাজ লাগছি তাতে মুইছ খুকিও দিম হে আবে আপুনি এটা কাম করকছন কি হে এই ইলেকশন নজোৱালৈকে আপুনি এই খাদ্যাৰু কাৰবাটো বন্ধ কৰক একদম চুটিয়ে ঠিক কথা কৈছে ভাই শুনা ইলেকশ্যনৰ জিকাৰ পিছত তোমাৰ ঘৰ মানুহে গিজগিজাই থাকিব তেতিয়া যদি কোনোবাই বন্দৰ বিচাৰিহে তোমাৰতো অসুবিধা হ'বই হয় নহয় সেইকাৰণে আগতীয়াকৈ কৈ থৈছোঁ পেহী আপুনি সাৱধান মানুহগেলাক মই ক'ত বহিবা দিম হে কি কৈছে দাদা হে নকব আৰু দিয়ক মই নকওঁ দিয়ক আপোনাকে সুধছো আপুনি কব সেইদিনাখন বিছনাখন মেহেক কৰা দৰে আজি আকৌ চকীখন মেহেক কৰিলে অ এই ভাঙা চেৰখানতে আপোনালোক দুজনে বহিছিল দুইজন বহা নাই জয়সী অকলে বহুতে মেহেক কৰিলে এ এখাতে বহিলে আৰু দুইজন বহিব লাগে না কেনে কে উঠাতো বাউ হেৰি সখিয়নি মোৰ ইমানো ওজন নহয় দিয়কচোন যে মই বহিলে চকীখন ভাঙিব বয়া নাপাব সখিয়নি আপনি গোটাই নিজকে বহু ক্ষীণ ক্ষীণ বুলি ভাবি থাকে আচলতে কিন্তু আপনি মস্ত সকাত হলেও দুজনৰ সমান নহয় দিয়ক সখিয়নি হয় দিয়ক হোৱা আমাৰ দৰেতো তিনিটামান হ'ব সখিয়নি আচল কথা কি জানে না সখিয়নি ও হাতীটো নাজনে হাতীটোৰ উজান কিমান গাটো কিমান ডাঙা ও নলিয়াৰ ৰুখে নাওমান মানুহটোৰ কথা মতে উঠা নামা কৰে না এ কিবা এটা কথা কম বুলি ভাবছিলো পাহৰিয়ে গেলো তোমাৰ আকৌ কি হ'ল আজি তেওঁলোকৰ ঘৰত ভাড়া আছো কাৰণে ইমান ডাঙৰ ডাঙৰ কথা ক'ব পাৰিছে নিজৰ ঘৰ এখন হোৱা হ'লে ইমান কথা ক'ব পাৰিলেহেঁতেন নেকি সেইজনী বুবক ছোৱালীও তাৰ কথানো ধৰি থাকিব লাগে মোক হাতী বুলি ঠাট্টা কৰি থৈ গ'ল আপুনি নুশুনিলে নেকি বাৰু হেৰি এই কোঠাটোত যে আছো তাত যে চকী বেঞ্চ বিচনা এইবোৰ আছে এইবোৰ তেওঁলোকৰ নেকি মানে গোটেইবোৰ নহয় আৰু দুই এপদ হয় সেইকাৰণে ইমান ডাঙৰ ডাঙৰ কথা ক'ব পাৰিছে সেনেকেও সংসাৰ কৰিব নোৱাৰি অই জয়শ্ৰী জয়শ্ৰী এই জয়শ্ৰী মই পৃথিৱীখনৰ কথা নকওঁ দেশখনৰ কথাও নকওঁ আমাৰ গাঁৱৰ কথাও নকওঁ বুজিছানে কিন্তু আমাৰ চুবুৰীটোত এনেকুৱা কিছুমান আজব ঘটনা ঘটি আছে নহয় কি কথা ক'লাকে আমাৰ এই মহেশে মহেশে মানে ৰাতিপুৱাই কাৱৈলাঙি জাল পাতিছিল তাতে মাছকেইটামান পালে ওই মাছকেইটাকে কচু পাতত বান্ধি আনি বাৰাণ্ডাত থলে মাছ চাৰিটা তোমাৰ দুটা গৰৈ মাছ আৰু দুজনী তোমাৰ এইচাইড এইচাইড একদম কণী লগা পুঠি মাছকেইটা থৈ যাবলৈহে পালে সনাতনৰ ছাগলীজনী আহি সৎকৈ খাই পেলালো নহয় বিশ্বাস নকৰাটো দাদুৱে মোবাইলত ফটো তুলি হোৱাটছএপত দিলেই কি নকয়হে হৰা ভিডিঅটো চাৰিওফালে একদম সাংঘাতিককে ভাইৰেল হৈ পৰিছে হব পাৰে দক কলি যুগ না কলি যুগত পৃথিৱীখন ধ্বংস হবই কলি যুগত আৰু ধ্বংস নহব না চাৰিওফালে দেখা নাই অ হেৰি এই আমাৰ হৰমাই ঘৰত আছেনে ৰুমতে আছে হেন পাওঁ কিয় লাগে এই কথা এটা পাতিবলগীয়া আছিল কি কথা হে কথা মানে তোমাৰ আমাৰ দোস্তি দোস্তিয়ে চুটিয়া মাষ্টৰৰ ছোৱালীজনী চাইছে হৈ হৈ যদি হওক দক নাই নাই নহয় কিয় নহয় নাই মোক মনটোৱে কৈছে কোন মন্ত্ৰী কৈছিহে এই মন্ত্ৰীয়ে কৈছে আপোনাৰ মন্ত্ৰীৰ কথা বাদ দিয়কহে চুতীয়া মাষ্টৰ আৰু চুতীয়া মাষ্টৰৰ বাইপেকে কি কয় সেইটোহে হ'ব কোনো কাৰণত নহয় কিয় নহয় চাবা দেই এতিয়া চুতীয়া মাষ্টৰৰ তোমাৰ বিয়াৰ দায়িত্ব চুতীয়া মাষ্টৰৰ বাপেকৰ পৰা হস্তান্তৰ কৰি হৰমাই কাশ্যপক দিয়া হৈছে গতিকে যি ক'ব সেইটোহে হ'ব সেইটো কথা এতিয়া হেৰি বিয়াৰ কাপোৰ কানি যোগাৰ কৰিব হ'ল আৰু ল'বা লাগিবতো ল'বা লাগিব দক অ বাবা তোৰ কথাত মই বিৰাট দুখ পাইছোঁ মোৰ কথাত মইনো তোক কি এনেকুৱা কথা ক'লো যে তই বেয়া পালি বিৰাট আঘাত পাইছোঁ মই ৱা তই ক'লেহে জানিম কি কথা হেড ছাৰৰ বন্ধু এজনে তোৰ কাৰণে ছোৱালীজনী চাইছে হেড ছাৰে কৈছে অঁ
সেই ছোৱালীজনী চোৱা দায়িত্ব মোৰ হ'ব লাগে নে হৰ মায়ে হ'ব লাগে? হাঁহিব নালাগে, এইবোৰ কথাই অন্তৰত আঘাত দিয়ে। ঐ দেউতা, ঐ কিছুমান কথা গাত লগাই ল'ব নালাগে। শৰ্মায়ে মোৰ কাৰণে চোৱা ছোৱালীজনী তোক নুসোধাকে মই বিয়া পাতি পেলাম বুলি ভাবিছ নেকি? পাতিবি, তোক তোৰ ওচৰত মাৰ বাপৰ মূল্য নাই নহয়। চোৱা দেউতা, প্ৰাথমিক পৰ্যায়ৰ কামখিনি মই শৰ্মায়ক কৰিবলৈ দিছোঁ। শৰ্মায়ে মোৰ কাৰণে ছোৱালী চাব, তাৰপিছত মোক ক'ব আপুনি এই ছোৱালীজনীক বিয়া পাতিব পাৰে। তেতিয়া মই শৰ্মায়ক ক'ম, চাওক আপুনি পচন্দ কৰিলেতো নহ'ব, দেউতাহঁতৰ কথা আছে, দেউতাহঁতে চাব লাগিব। তেতিয়া শৰ্মায়ে তোৰ ওচৰলৈ আহিব, তই পচন্দ কৰিবি, ফাইনেলি তোৰ কথামতেই বিয়া হ'ব। হয় নেকি? আগৰ পৰাই কথাবোৰ ক'ব লাগে, মিছা মিছি টেনচন খাইছ। যা যা যা, ভাতৰ আয়োজন কৰিবগৈ যা। টেনচন খাই খাই ভাত নাখালে বহুত ডাঙৰ কথা হ'ব, যা। অ কি এমাই বহি আছা? আছো। অ ৰেৱতী বৌ নাই নাকি? নাই দেখোন, ক'ৰবালৈ ওলাই গৈছে। কওক বাগে। মই নাজানো কি হৈছে তোৰ। একো হোৱা নাই মোৰ। কিবা হৈছে ৰ, মন চন মাৰি আছা দেখোন। শাখিনী যে মই, সেইকাৰণে মন চন বেয়া। কিহৰ শাখিনীয়ে তই? বিচনাত বহিলে বিচনা ভাঙে, চকীত বহিলে চকী ভাঙে, শাখিনী যে মই। অজাজী, কিনো একেটা কথাকে চেপেটা কৈ আছা হে? কিয়নো নকম, দুখ আৰু শুভতে কৈছো, একেটা কথাকে পাৰে পাৰে কৈ আছে। তোমাক লগি কিবা খং উঠছি নাকি হে? মোৰ ওপৰত নহয়। তে কাক লগি উঠব? মালতী ডাঙৰীয়ানীৰ ওপৰত। মালতী কিবা কৈছি? এ কিনো ক'ব, আজি কেইদিনমানৰ আগতে বিচনাৰ খুৰা এটা ভাঙিল, আজি আকৌ চকী এখনৰ খুৰা এটা ভাঙিল। সেয়ে মালতী ডাঙৰীয়ানী অলপ ৰগৰ কৰি হাতী বুলি ক'লে। বুৰ্বক ছোৱালী যে, কিবা এটা ক'লে আৰু। যি তি ক'লি নহ'ব নহয়। এ ৰবাচোন, মই এটা হেডমাষ্টৰক ফোন কৰোঁ। কি হ'ল, ইমান আচৰিত হৈ চাইছে যে? নহয় মানে হেৰি, মোক জখিনি বুলি ভাবিছিলে নেকি? নহয় মানে কেইদিনমানৰ পৰা কথা এটা শুনি আছো। কি কথানো? এই ছাৰৰ এই ঘৰটোত বোলে আগৰ ঘৈণীয়েকৰ পেটাত্মাটো ঘূৰি থাকে। কি কয়? ময়ো শুনিছোঁহে দেই, দেখা নাই। মাজৰাতি কেতিয়াবা ঘুংগুৰু পায়েলৰ শব্দ শুনো বুলি যদি ভাবিছে, ভুল ভাবিছে। কাৰণ বাইদেৱে ঘুংগুৰু পায়েল এইবোৰ পিন্ধাই নাছিলে। আপুনি তেখেতক লগ পাইছে? চাকৰিত জইন কৰাৰ লগে লগে লগ পাইছিলোঁ, তেতিয়া ৰুগীয়া অৱস্থা, ছমাহমান পিছততো ঢুকাই থাকিলে। মোক দেখি যে তেখেত বুলি ভাবিলে, মানে ছাৰৰ বাইদেউ দেখাত মোৰ দৰে আছিল নেকি? চাওক, আপুনি দেখিবলৈ ধুনীয়া, কিন্তু হেড ছাৰৰ ঘৈণীয়েক দেখিবলৈ আপোনাতকৈও ধুনীয়া আছিল, মানে বহুত বেছি ধুনীয়া আৰু। এনিৱে, আপুনি কি ভাবিলে? মই কি ভাবিলোঁ মানে? নহয়, মোক যে আগৰ দৰে তুমি তুমি মাতিব কৈছিলোঁ, আপুনি যে কৈছিল ভাবি চাম বুলি। নো প্ৰব্লেম, নো প্ৰব্লেম, একো নাই, তুমি বুলিয়ে মাতিম। বাৰু কোৱা, কিয় আহিলা? মহন্ত দাই এটা কথা ক'লে। কি কথা? মানে হেড ছাৰে হেনো আপোনাৰ কাৰণে ছোৱালী এজনী চাইছে। শুনিছো। আপুনি বোলে ছোৱালী চোৱাৰ দায়িত্ব মোক দিছে? নহয়, তুমি মোৰ কাৰণে ছোৱালী চাই আছা যে। ঠিক আছে দিয়ক, হেড ছাৰৰ লগত মই কথা পাতিম। অ খুড়া, ঐ, অ মোৰ কাম শেষ গ'ল, মই যাওঁ। অ এই হৰমায়ৰ ঘৰৰ কাম বনবিলাক শেষ হ'ল? হৰমায়ে গৰম ভাত খাই ফেলে অফিচে পালা, তাতে ভাতকেইটা ৰান্ধি এইফালে আপোনালোকৰ তাতে বহু কাপোৰ ধুলো। যা, কাম বন শেষ হ'ল যদি, যাগে যা। অ অ খুড়া, ঐ, মই কালি এটা বেলেগ বস্তু শিকি পালো নহয়। কি বস্তু শিকিলো? ফটোৰ লিক্সাৰ শিকিলো। কি লাভ হ'ব? ও মিটিং গিলাখানত পেহি লগত যাব লাগব না, পেহি পাৰিলি ময়ে মাৰি দিম। ও তই ভোটৰ মিটিং গলে যাবি? ও যাব লাগব দ খুড়া, দুৱাখানত। এ জোকে যা, যাই থাকবি মালতী, কাম ক্ষতি নকৰবি দে।
আপনি গোটাই কামর লাগি থাকে কাম হক বা নহক কিন্তু পাঁচ বছর মূরত ভূত আহে ভূতত লাগবেই লাগব তাতে আর আমার পেহী উঠছি পেহিয়েহে ভূতত উঠছি তুই তো উঠা নাই পেহিয়ে মুখ বাই থাকবো তুই তো মুখ বাইবার নালগে তুই হাত বাইবার লাগবে এ জানো দখে হেগলা বাদ দক ইতা অলপ ভূতুর লিকচার মারো আপনালোকর মাজু হব দে হেগলা আর শুনা বা নালগে আমার এ খুড়ি আপনি এগলা আকু নাজনে দক হয় না খুড়া তে কি বে হং উঠব এই অমকে নিয়ে ভূতত উঠি দিব ওরা তুমিও মানে কি করলু মই কিহে পাইছিল তাক যোগালো বলে এটা খং উঠি তাই যদি ইলেকশনত খাড়া হয়ে দিয়ে ঘর কাম কোনে করব এতিয়াই যাব নালাগে হেড ছাৰ এতিয়া খাবলৈ লৈছে এটা কাম কৰা তুমি অকণ বাহা বাহা ঠিক আছে দিয়ক বাহাচোন দেই শত্ৰুহে বঢ়োৱা হব বুজাই কওকচোন কি কৈছে মই অন্য একো ক'ব বিচৰা নাই ক'ব বিচাৰিছোঁ এইটোৱেই যে মিহিৰাম চুতীয়াই তেখেতৰ বিয়াৰ দায়িত্ব হৰমায়াক দিয়াটো কিন্তু মই ভাল পোৱা নাই কিয় বা ক'লে ছাৰ হৰমায়াই খুব সহজতে যে আমাৰ মিহিৰাম চুতীয়াৰ বিয়া হ'বলৈ দিব এই কথাটো কিন্তু মই কেতিয়াও বিশ্বাস নকৰোঁ বাবাৰ ছোৱালী ঠিক হ'লে তেওঁ কোনহে বিয়া হ'বলৈ নিদিব নাম নাজানো হেৰি আপুনি চিধা চিধি মানুহ মিহিৰাম চুতীয়াও চিধা চিধা মানুহ ইয়াত বহুত অংক আছে আপুনি বুজি নাপাব দিয়ক কি অংক ছাৰ অংক মানে চাওক যিহেতু আমাৰ হৰমায়ে আমাৰ চুতীয়াৰ লগত বিয়া হ'ব নোৱাৰিলে এতিয়া আমাৰ হৰমায়ে আমাৰ চুতীয়াক সহজতে বিয়া কৰাবলৈ নিদিয়ে আপুনি ঠিক কথা কৈছে ছাৰ সিহঁতক মই এতিয়া মানে নকৰোঁ কিন্তু আজি ৰাতিয়ে চাই ল'ব বাবাক মই বিহু গান শিকাম আহিছোঁ ছাৰ অ চুতীয়া অ এইটো মোৰহে ধাৰণা দেই শিকিলে যিহেতু কোনো চিন্তা নাই সখীয়নীয়ে মোক নিজ মুখেৰে কোৱা কথা